সকলোলৈকে পুনৰ স্বাগতম জনাইছো। আজি আমি পতংগ পৰাগণৰ বিষয়ে আলোচনা কৰিবলৈ লৈছো। ইয়াৰ আগতে আমি অজৈৱিক কাৰক বতাহ আৰু পানীয়ে কেনেদৰে পৰাগযোগ প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰে তাৰ বিষয়ে অৰ্থাৎ বায়ু পৰাগণ আৰু জল পৰাগণৰ বিষয়ে আলোচনা কৰিছিলোঁ। আজি আমি জৈৱিক মাধ্যম পোক-পতংগবোৰে কেনেদৰে ফুলৰ পৰাগৰেণু এপাহ ফুলৰ পৰা নি আন এপাহ ফুলৰ গৰ্ভমুণ্ডত স্থানান্তৰ হোৱাত সহায় কৰে আৰু ফুলসমূহৰ কি বিশেষ বৈশিষ্ট্য পতংগসমূহক আকৰ্ষণ কৰিবৰ বাবে ব্যৱহাৰ কৰে সেই বিষয়ে আমি আলোচনা কৰিম। গতিকে পতংগৰ দ্বাৰা হোৱা পৰাগযোগ প্ৰক্ৰিয়াত পতংগ পৰাগণ বুলি কোৱা হয়। ছগা, পখিলা, বৰল, মৌ-মাখি আদিয়ে ফুলৰ পৰাগৰেণু গৰ্ভমুণ্ডত স্থানান্তৰ কৰাত সহায় কৰে। পতংগবিলাকে ফুলৰ ৰেণু, সুমিষ্ট ৰস আদি বিচাৰি ফুলে ফুলে উৰি ফুৰে আৰু ফলত ইহঁতৰ গাত লাগি থকা পৰাগৰেণুবিলাকে ফুলৰ গৰ্ভমুণ্ডত লাগি পৰাগযোগ প্ৰক্ৰিয়া সংঘটিত কৰে। পৰাগৰেণু খাবলৈ বা নিবলৈ আহি ফুলত ঘূৰি ফুৰোতে কাঁইটীয়া পৰাগৰেণু কিছুমান পতংগৰ পাখি, ঠেং আৰু মুখত লাগি ধৰে আৰু যেতিয়া সেই পতংগটো গৈ অন্য এপাহ ফুলত পৰিবগৈ তেতিয়া গৰ্ভমুণ্ডৰ সৈতে সংযোগ স্থাপন হোৱাৰ ফলত ইহঁতৰ পৰাগযোগ প্ৰক্ৰিয়া সংঘটিত হয়। এতিয়া পতংগ পৰাগণৰ ফুলৰ কিছুমান বিশেষ বৈশিষ্ট্য দেখা যায় যাতে সেই পতংগসমূহ ফুলপাহৰ প্ৰতি আকৰ্ষিত হ'ব পাৰে। ফুলবোৰ সাধাৰণতে ডাঙৰ আৰু সহজতে দেখা পোৱা হয়, আকৰ্ষণীয় হয় আৰু ৰঙীন হয়। ফুলৰ পাহিবোৰ ডাঙৰ হয়। সাধাৰণতে যিবোৰ ফুলৰ পাহিবোৰ সৰু হয় তেনে ফুলৰ অন্য অংশবোৰ উদাহৰণস্বৰূপে আমি পাতৰ কথা ক'ব পাৰোঁ বা ব্ৰেক্টৰ কথা ক'ব পাৰোঁ। এতিয়া পইনচেটিয়া যোনপাহ ফুল থাকে সেই পাহ ফুলৰ পাতবোৰ ৰঙীন হয় আৰু তাৰ ফলতে পতংগসমূহ সেই ফুলপাহৰ প্ৰতি আকৰ্ষিত হয়। ইয়াৰ চিত্ৰত এপাহ পইনচেটিয়া ফুল দেখুওৱা হৈছে। তোমালোকে দেখিছাই যে পাতটো বিভিন্ন ৰঙীন হোৱা দেখা গৈছে আৰু ইয়াৰ ফলতে পতংগটো সেই ফুলপাহৰ প্ৰতি সহজতে আকৰ্ষিত হৈছে। এইটো চিত্ৰত বগানভেলিয়া দেখুওৱা গৈছে। বগানভেলিয়াৰ ব্ৰেকবিলাক বিভিন্ন ৰঙৰ দেখিবলৈ পোৱা যায়। এতিয়া কিছুমান সৰু ফুল থাকে, সেই সৰু ফুলবিলাক থোপা হিচাপে লাগে যাতে পতংগৰ সহজতে চকুত পৰে। উদাহৰণস্বৰূপে আমি সূৰুযমুখীৰ কথা ক'ব পাৰোঁ। সৰু সৰু ফুলবোৰ থোপা হিচাপে ফুলে আৰু তাৰ ফলতে পতংগসমূহ সেই ফুল থোপাৰ প্ৰতি সহজতে আকৰ্ষিত হয়। উদাহৰণস্বৰূপে আমি সূৰুযমুখীৰ কথা ক'ব পাৰোঁ। ইয়াৰ পিছত আহিলে ফুলভেদে পতংগ পৰাগণ কৰা পতংগ ভিন ভিন হয়। যেনে বগা ৰঙৰ ফুলবোৰক ছগা জাতীয় পতংগই আকৰ্ষণ কৰে। ৰঙা ৰঙৰ ফুলবোৰক পখিলা, মৌ-মাখি জাতীয় পতংগই আকৰ্ষণ কৰে। এতিয়া ফুলভেদে পতংগ পৰাগণ কৰা পতংগসমূহ ভিন ভিন হ'ব পাৰে। বিভিন্ন ৰঙৰ ফুলসমূহ বেলেগ বেলেগ ধৰণৰ পতংগসমূহে আকৰ্ষণ কৰে। কিছুমান ফুল নিৰ্দিষ্ট সময়তে ফুলে। যেনে পখিলা, বৰলে পৰাগযোগ ঘটা ফুলসমূহ দিনত ফুলে। আন কিছুমান ফুল থাকে সেই ফুলসমূহ ৰাতি ফুলে আৰু সেই ফুলসমূহৰ সাধাৰণতে সুস্বাদু গোন্ধ থাকে যাৰ ফলত পতংগ সহজতে আকৰ্ষিত হয়। আমি উদাহৰণস্বৰূপে ক'ব পাৰোঁ যে পখিলা, বৰলে যিবিলাক ফুলত পতংগ পৰাগণ কৰে সেই ফুলসমূহ সাধাৰণতে দিনৰ ভাগত ফুলে আৰু ৰাতিৰ ভাগত সিহঁতি জাপ খাই যায়। এতিয়া কিছুমান ফুলে পতংগৰ আকৰ্ষণ কৰিবৰ বাবে সুগন্ধি বিয়পাই দিয়ে। উদাহৰণস্বৰূপে ৰ'জ, জেচমিনৰ কথা আমি ক'ব পাৰোঁ। সেই পতংগসমূহ আকৰ্ষণ কৰিবলৈ সিহঁতৰ এটা বিশেষ বৈশিষ্ট্য, সিহঁতি সুগন্ধি বিয়পাই যায়। সেই সুগন্ধি লৈ পেলাই পতংগসমূহ তাৰ প্ৰতি আকৰ্ষিত হয় আৰু ফলত সিহঁতৰ পৰাগযোগ প্ৰক্ৰিয়া সংঘটিত হ'ব পাৰে। কিছুমান ফুলৰ পৰাগৰেণু পতংগৰ খাদ্য। উদাহৰণস্বৰূপে আমি মেগনলিয়াৰ কথা ক'ব পাৰোঁ। মেগনলিয়াৰ ক্ষেত্ৰত কি হয়, যিবিলাক ৰেণু থাকে সেই ৰেণুবিলাক পতংগসমূহৰ খাদ্য হিচাপে ব্যৱহাৰ কৰে। খহটা আঠা জাতীয় পদাৰ্থৰে গঠিত হয় যাতে সিহঁত সহজতে পতংগৰ পাখি, ঠেং বা মুখত লাগি ধৰাত সহায় হয় আৰু কিছুমান হালধীয়া ৰঙৰ পদাৰ্থ পোৱা যায়, সেই পদাৰ্থসমূহক পলেন কিট বোলে। এতিয়া পৰাগৰেণুৰ যোনখন বাহিৰা আৱৰণ থাকে বা বহিস্থখন থাকে তাত কিছুমান হালধীয়া ৰঙৰ আঠা জাতীয় পদাৰ্থ পোৱা যায়, সেইসমূহ পতংগৰ গাত লাগি ধৰে আৰু সেইবিলাককে আমি পলেন কিট বুলি কওঁ। এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা। পৰীক্ষাত আহি থাকে যে পলেন কিট কাক বোলে, আহি থাকে এইটো পৰীক্ষাত। এতিয়া এয়ে আছিল যে ফুলসমূহে পতংগ পৰাগণ কৰিবৰ বাবে কি ধৰণৰ
বৈশিষ্ট্য অৱলম্বন কৰে। ইয়াৰ পিছৰটোৰ ভিতৰত আমি আন কেইটামান জৈৱিক কাৰক যেনে চৰাইয়ে কেনেদৰে পৰাগযোগ প্ৰক্ৰিয়াত সহায় কৰে বা অৰিন্থোফিলি কাক বোলে আৰু এই ইতৰ পৰাগযোগৰ আমাৰ কিনো এডভান্টেজ আছে, আমাৰ কেনেধৰণে আমাক সহায় সহযোগিতা কৰে সেই বিষয়ে আমি ইয়াৰ পিছৰটোৰ ভিডিঅ'ত আমি আলোচনা কৰিম। ধন্যবাদ।